নমস্কাৰ শ্ৰদ্ধাৰ সাৰ্বিদসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। সাৰ্বিদসকল, আপুনি যদি এজন এন পি এছ কৰ্মচাৰী, সেয়া লাগিলে শিক্ষকে হওক, ডাক্তৰে হওক, ডি চি এ হওক, আই এছ অফিচাৰে হওক, আপুনি পি এইচ চিৰে এজন ব্যক্তিয়ে হওক বা ইৰিগেশ্যনৰে হওক, আপুনি যদি এজন এন পি এছ কৰ্মচাৰী, তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো আন এজন এন পি এছ কৰ্মচাৰীলৈকে আপুনি ফৰৱাৰ্ড কৰিব, কাৰণ ভিডিঅ'টোৰ জৰিয়তে এন পি এছ কৰ্মচাৰীয়ে পাবলগীয়া ডি চি আৰ জি অৰ্থাৎ ডেথ কাম ৰিটায়াৰমেণ্ট গেচুৰিটিৰ এটি বিশেষ কথা ক'বৰ কাৰণে চেষ্টা কৰিম। আচলতে এজন ব্যক্তি ৰিটায়াৰ হোৱাৰ পিছত বা এজন ব্যক্তিৰ মৃত্যু হোৱাৰ পিছত 15 লাখ টকা ডি চি আৰ জি পায় নে নাপায়? ওদালগুৰি জিলাৰ এজন ব্যক্তি কিছুদিন আগতে মৃত্যুমুখত পৰিছিলে। তেখেতে 9 বছৰতকৈ অধিক কাল চাকৰি কৰাৰ পিছত মৃত্যুমুখত পৰিছিলে আৰু পৰৱৰ্তী পৰ্যায়ত যেতিয়া তেখেতৰ বাকী কামখিনি কৰা হ'ল আৰু ডি চি আৰ জি পৰ্যায়লৈকে আহিল, তেতিয়া তেখেতৰ যি ডেথ কাম ৰিটায়াৰমেণ্ট গেচুৰিটিৰ টকা, সেই টকাখিনি দেখিবৰ কাৰণে পোৱা গ'ল 1,67,000 কিবাখিনি টকা, অৰ্থাৎ 2 লাখ টকাও নহয়, 1,67,000তকৈ বেছি টকা তেখেতে পালে। এতিয়া যদি প্ৰকৃততে এজন এন পি এছ কৰ্মচাৰীয়ে ৰিটায়াৰমেণ্ট হোৱাৰ পিছত বা মৃত্যু হোৱাৰ পিছত 15 লাখ টকা গেচুইটি পালেহেঁতেন, তেতিয়াহ'লে এই কৰ্মচাৰীজনেও 15 লাখ টকা গেচুইটি পাবলগীয়া আছিল, কিন্তু নাপালে। 1,00,000, 2,00,000টকাও নাপালে, 1,67,000, 68,000 এনেকৈ কিবা এটা টকা পালে। এতিয়া এই কথাটো গম পোৱাৰ পিছত আমি ট্ৰেজাৰী অফিচলৈকে গৈছিলোঁ আৰু প্ৰকৃত সত্যটো জানিবৰ কাৰণে চেষ্টা কৰিছিলোঁ। প্ৰকৃত সত্যটো কি? মানুহ এজন ৰিটায়াৰমেণ্ট হ'লে বা মানুহ এজনৰ মৃত্যু হ'লে প্ৰকৃততে 15 লাখ টকা পায় নে নাপায়? তেতিয়া আমাক ট্ৰেজাৰী অফিচৰ পৰা জনোৱা হ'ল যে মানুহ এজনৰ ৰিটায়াৰমেণ্ট হ'লে বা মৃত্যু হ'লেও তেখেতে 15 লাখ টকা নাপায়। ইয়াতে বিশেষ কেলকুলেশ্যন আছে, সেই কেলকুলেশ্যনটো কৰাৰ পিছত যিমান টকা পাব সিমান টকাহে পাব, আৰু এই প্ৰক্ৰিয়াটো হ'বৰ কাৰণে মিনিমাম 5 বছৰ চাকৰি কৰা হ'ব লাগে। অৰ্থাৎ 5 বছৰৰ আগতে যদি মৃত্যু হয়, তেখেতে এই সুবিধাটো ভালদৰে নাপাব, আৰু 5 বছৰৰ আগতে যদি তেখেতৰ ৰিটায়াৰ হয়, তেখেতেও এই সুবিধাটো ভালদৰে নাপাব। অৰ্থাৎ 5 বছৰৰ পিছত যদি কোনো এজন ব্যক্তিৰ মৃত্যু হয় বা কোনো এজন ব্যক্তিৰ যদি অৱসৰ হয়, তেতিয়াহ'লে তেখেতে পাব, কিন্তু তাতে অৱসৰ হ'লে যে 15 লাখ টকা পাব বা মৃত্যু হ'লে যে 15 লাখ টকা পাব সেই কথাটো নহয়। ইয়াৰ এটা বিশেষ কেলকুলেশ্যন আছে আৰু এই কেলকুলেশ্যনটোৰ জৰিয়তে যিমান টকা হ'ব সেই টকাখিনিহে তেখেতে ডেথ কাম ৰিটায়াৰমেণ্ট গেচুইটি বা ডি চি আৰ জি হিচাপে পাব। গতিকে আপোনালোকে যদি ভাবি আছে এজন এন পি এছ কৰ্মচাৰীয়ে ডি চি আৰ জি 15 লাখ টকা পাব, এইটো সম্পূৰ্ণ ভুল ধাৰণা লৈ আছে। আজিৰ পৰা এই ধাৰণাটো আপোনালোকে ত্যাগ কৰক যে 15 লাখ, মোৰ ৰিটায়াৰ হোৱাৰ দিনা মই 15 লাখ টকা পাম বা মোৰ অৱসৰ হোৱাৰ বা মোৰ মৃত্যু হ'লে মোৰ পৰিয়ালে 15 লাখ টকা পাব, তেনেকুৱা কথা নহয়। এটা বিশেষ কেলকুলেশ্যনৰ জৰিয়তে, ফৰ্মুলাৰ জৰিয়তে কেলকুলেশ্যন কৰা হ'ব আৰু তাৰ কেলকুলেশ্যনৰ ৰিজাল্ট যিটো ওলাব সেই ৰিজাল্টে হ'ব ডি চি আৰ জিৰ জৰিয়তে পাবলগীয়াখিনি টকা। গতিকে ছাৰ বাইদেউসকল, ভিডিঅ'টো যেতিয়া কথাখিনি জনালোঁ, এন পি এছ কৰ্মচাৰীসকলৰ মাজত এইটো এটা খোকোজা আছিল, প্ৰকৃততে 15 লাখ টকা পায় নে নাপায়। বহুতে এতিয়ালৈকে এই ডি চি আৰ জিৰ ব্যৱস্থাটো পাবৰ কাৰণে সক্ষম হোৱা নাই, কিন্তু বৰ্তমান সময়ত ডি চি আৰ জিৰ ব্যৱস্থাটো খুলি দিয়া হৈছে। এন পি এছ কৰ্মচাৰীসকলে আগৰ পুৰণা যিসকল পুৰণা পেঞ্চনৰ কৰ্মচাৰীসকলৰ দৰে সুবিধাবিলাক পাবৰ কাৰণে সক্ষম হ'বৰ কাৰণে আৰম্ভ কৰিছে। আৰু আপোনালোকৰ যদি ইতিমধ্যে এন পি এছ হিচাপে, এন পি এছ কৰ্মচাৰী হিচাপে আপোনালোকে ৰিটায়াৰমেণ্ট লৈছিল, আপোনালোকে ডি চি আৰ জিৰ পইচাখিনি পোৱা নাছিল, আপোনালোকে ট্ৰেজাৰীৰ লগত যোগাযোগ কৰক, সেইখিনি এতিয়া পাবৰ কাৰণে সক্ষম হ'ব।